সকলোলৈকে নমস্কাৰ জনাইছোঁ। আহক আজি বনাওঁ ৰঙালাওৰ গুটিৰে মাছৰ ৰেচিপি। ৰঙালাওৰ গুটিকেইটা ভালকৈ ধুই লৈছোঁ আৰু এতিয়া মিক্সি জাৰত দি ভালকৈ পেষ্ট বনাই ল'ম আৰু বনাই লোৱা পেষ্টখিনিত জোখমতে পানী দি ভালদৰে চেকি ল'ম। আৰু মিক্সি জাৰটোত বিলাহী, আদা, নহৰু আৰু জলকীয়াখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম। কেৰাহীত জোখমতে তেল দি দিম আৰু তেলখিনি ভালকৈ গৰম হোৱাত নিমখ হালধি সানি লোৱা মাছকেইপিচ ভাজি ল'ম ৰঙচুৱাকৈ আৰু ভালদৰে ভজা হ'লে মাছকেইপিচ উঠাই ৰাখিব লাগিব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মাছকেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব আৰু সেই একেখিনি তেলতে কাটি লোৱা পিঁয়াজ আৰু পাঁচফোৰণ দি দিব আৰু বনাই লোৱা বিলাহী, পিঁয়াজৰ পেষ্টখিনি দি কেঁচা গন্ধ গুচি যোৱালৈকে ভালদৰে ভাজিব লাগিব। এই মাছৰ ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। যদি আপোনালোকে এই পদ্ধতিৰে ৰঙালাওৰ গুটিৰ সৈতে মাছৰ ৰেচিপি বনোৱা নাই, এবাৰ বনাই চাব। আৰু এতিয়া বনাই লোৱা ৰঙালাওৰ গুটিৰ ৰসখিনি দি দিব লাগিব আৰু দি ভালদৰে মিহলাই উতলাব লাগিব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব। ভালদৰে উতল আহিলত ভাজি ৰখা মাছকেইপিচ দি দিব লাগিব। মাছকেইপিচ দিয়াৰ পিছত ভালকৈ মিহলাব লাগিব আৰু মিহলাই কিছু সময় উতলাব লাগিব। যেতিয়ালৈকে জলখন ঘন হৈ নাহে তেতিয়ালৈকে উতলাই ল'ব আৰু নুমুৱাৰ আগে আগে তাত কেঁচা ধনিয়া আৰু জলকীয়া দুটা কাটি দি দিব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই থ'ব। নমাই অলপ ঠাণ্ডা হোৱাৰ পিছত পৰিৱেশন কৰিব। এয়া ৰঙালাওৰ গুটিৰ সৈতে ৰন্ধা মাছৰ টেষ্টি ৰেচিপি ৰেডি। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।